খাগৰি গা কৰ আছা অ মই বিশাল গোটেই ভাঙি ছিঙি পেলালো গেলা তোমাৰ কাপোৰ দুখন নাপালো অ এতিয়া হেৰি দুইটাই ঘৰলি খাম আৰু মাংস অলপ ফ্ৰাই কৰি থৈছো গোটেই ফালে কাচিন তেল দি ফ্ৰাই কৰিছো ন মোক ভাল পাবা নে এই দিবা এইটো কথা কোৱা গেলা নহলে তোমালোকৰ ঘৰত বিহু গাম আৰু তোমাক চুচোৱালো আহিম মই ভালত বহুত ভাল মই বহুত ভাল মানুহ বেয়াত মই জমকাল অচি চচি চিপাহী কেইটা আহি মই কাম নহয় মানুহ আজি দিনটো অ তোমাক যি লাগে।